অনলাইন কাপোৰ অনলাইন ভিডিও আহি কাপোৰ কেনেকে কমত দিয়ে মই আজি দেখাই আছো আপোনালোকক এইটো এটা জোৰা চাওক দেখি ঠিক আছে এইটো জোৰা হৈছে বাহিৰত বনোৱা যিবিলাক আপোনালোকৰ ৰিসেলাৰবিলাকে ভিডিঅ'ত লাইভ ভিডিঅ'ত আহি কিনে 12,000 টকাত বিক্ৰী কৰে 11,000 টকাত বিক্ৰী কৰে আৰু আমি এইবিলাক 15,000-18,000 তেনেকুৱা দামত বিক্ৰী কৰোঁ জোৰা দুটা দেখাত চেম একে পাতৰ বুলিয়ে ক'ব পাৰি আপোনালোকে একো ধৰিব নোৱাৰে কিন্তু কথা হ'ল কমত কেনেকৈ দিব পাৰে এইটো জোৰা সিহঁতে 12,000 দিব আমি 10,000 ভিতৰত দিব পাৰোঁ আৰু দোকানত আহিলেতো আৰু কমত দিব পাৰোঁ কাৰণটো হ'ল এইটো হ'ল বাহিৰত বনাই অনা আৰু এইটো হ'ল পিয়'ৰ শুৱালকুছি শুৱালকুছিত বনাই অনা আৰু দেখাই আছো এইবিলাক হৈছে এইটো এটা জোৰা এইটো জোৰা 9,000-8,000-10,000 তেনেকুৱা দামৰ ভিতৰত দেখা যায় এইটো জোৰা বহুত দামত চেল কৰি আছে অনলাইন আৰু এইটো এটা জোৰা হৈছে শুৱালকুছিত বনোৱা দেখাত প্ৰায় একেই জোৰা কেইটা কিন্তু দামৰ বহুত আকাশ পাতলৰ ডিফাৰেঞ্চ থাকে আমি ইয়াতে গ্ৰাহকসকলক কৈ দিওঁ কোনটো জোৰা ক'ত বনোৱা গ্ৰাহকসকলৰ হাতত অপশ্যন থাকে কোনটো ল'ব বাহিৰৰ ল'বনে শুৱালকুছিৰ ল'ব কিন্তু বাহিৰৰটো শুৱালকুছিৰ বুলি কৈ চেল কৰিব নালাগে বা নাপায় মানুহক ঠগাই ব্যৱসায় কৰিব নালাগে আৰু বেন ওলায় বিশেষকৈ মোৰ বদনাম ওলায় কোনো প্ৰফিট নহ'ব কিয় মই অনলাইন কোনো চেল নকৰোঁ মই ইয়াতে দোকানত চেল কৰোঁ ঠিক আছে